বঙাইগাঁৱৰ বামুনীতিলা গাঁৱলৈ গৌৰৱ কঢ়িয়াই আনিছে মহেন বৰ্মন আৰু মায়াবালা বৰ্মনৰ পুত্ৰ কপিল বৰ্মনে। দৰিদ্ৰতাই যে হেঙাৰ হ'ব নোৱাৰে শিক্ষাৰ ক্ষেত্ৰত, সেয়া প্ৰমাণ কৰিলে বঙাইগাঁৱৰ বামুনীতিলা গাঁৱৰ কপিল বৰ্মনে। দিন হাজিৰা কৰি পৰিয়াল পোহপাল দিয়া পিতৃ মহেন বৰ্মন ভুগি আছে দৃষ্টিহীনতাত। পিতৃৰ বেমাৰ আৰু দৰিদ্ৰতাক নেওচিও কপিলে 80% নম্বৰ পাবলৈ সক্ষম হৈছে সদ্যঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাত। লগতে 4টা বিষয়ত লেটাৰ নম্বৰ পাবলৈ সক্ষম হৈছে কপিলে। ইপিনে চকুৰ বেমাৰৰ বাবে চকুৰে দেখা নোপোৱা পিতৃয়ে আজি পুত্ৰৰ সাফল্যত পুত্ৰক এবাৰ চাব পৰাও নাই। হয়, বহুত ভাল লাগিছে। গাঁওখনৰ বাবে কিবা এটা যদি কৰিব পাৰিছোঁ। কিদৰে অধ্যয়ন কৰিছোঁ যে এইখিনি সাফল্য পোৱাৰ কাৰণে কিদৰে অধ্যয়ন কৰিছোঁ? অধ্যয়ন এনে দৈনিক 5-6 ঘণ্টাকৈ, মানে যিখিনি পঢ়োঁ আৰু খুব মনোযোগেৰে পঢ়োঁ, যাতে মই যিখিনি মই মুখাস্থ কৰাতকৈ বেছি জ্ঞান আৰ্জনত মনোযোগ দিছোঁ। ভৱিষ্যতে কি হোৱাৰ ইচ্ছা আছে? এজন IAS অফিচাৰ হোৱাৰ মই ভাবিছোঁ। কি বুলি কয়, শিক্ষাৰ উপৰিও কি কৰি ভাল পোৱা তুমি? এনে মই বাহিৰা আলোচনী উপন্যাস আদি পঢ়ি ভাল পাওঁ। পঢ়ি ভাল পায়? মই বহুত ভাল লাগিছে, ভাল পাইছোঁ। মই আমাৰ গাঁওখনৰ নাম হৈছে, মই এইটো কাৰণে ভাল পাইছোঁ। হয়, ল'ৰাই আপোনাৰ ভৱিষ্যতে IAS অফিচাৰ হোৱাৰ কল্পনা ৰচিছে, এই ক্ষেত্ৰত আপুনি কেনেদৰে সহায় কৰিম? এতিয়া মোৰ বেটাই এখন হেৰি কৰিছে বুলি মই ভাবিছোঁ, পইয়া আছে, মই ভাবিছোঁ যে হওক দে হ'ব, হওক ভাল পাব বুলি ভাবিছোঁ মইও। কপিলক পঢ়া শুনা কৰাত কপিলক নিজৰ খুৰাকে বহুত সহায় কৰা বুলি উল্লেখ কৰে কপিলে। ভৱিষ্যতে IAS বিষয়া হোৱাৰ মন কপিলৰ। ভাল লাগিছে, তাৰ খুৰাই বহুত মানে আশা কৰিছিল সৰুৰে পৰা, একমাত্ৰ আমাৰ পুত্ৰ তাই, সৰুৰে পৰা মানে বহুত আশা আছিল। আজি তাই উজ্জ্বল হোৱাৰ কাৰণে ভাল পাইছে আৰু। তাই ঘৰত নাই, বাৰ বাৰ তাই ফোন কৰি আছে আৰু। ভৱিষ্যতে এজন IAS বিষয়া হোৱাৰ কথা তেখেতে মনত পুহি ৰাখিছে। ভৱিষ্যতেতো আমিও আশা কৰিছোঁ, যদি আৰু ভগৱানে মংগল কৰে। এই ক্ষেত্ৰত আপোনালোকৰ অৰ্থৰ মানে এলা হ'ল কি, তাৰ দেউতাৰ যে চকুৰ বেমাৰ হ'ল না, এলা তাক চিকিৎসা কৰিব লাগিব। এলা ইফালে বাবুৰ আমাৰ এলা হেৰি কৰিব লাগিব, স্কুলৰ নামভৰ্তিৰ কাৰণে বহুত পইচাৰ প্ৰয়োজন হ'ব।